ঢুকি পাৰিছে নেকি পিছে ন চিন্তাল দি দিয়া এই বিশ খৰচ কৰিলেহে বাইশ মাহে ফল আছে কেনেবাকৈ এটা গছক পৰিব লাগিলে হৈ গ'ল আৰু এবছৰ বহি দিব লাগিব চাই চাই পিছৰে পিছৰে দেওবাৰে বিচাৰি থাল ঐ ঋষি অকণ পিছুৱাই দিয়া কোনে ক'ত চাই দি দিয়া চাই দি দিয়া বন্ধ চাই দি যোৱা পিছাৰে যাব আহিব আহিব ভাল আহিব মিলা নাই অকণমান খালি একো নাই নেক্সট টাইম তাৰ ভৰিখন মিলালে ভাল আহিব তাৰ কথা সি নৰ্মেলতে ইমান আহি গ'ল নাই থাকিবই আৰু মানুহৰ কম্পিটিশ্যন আৰু কিয় ভালকে মাৰিবি একো নহয় এই একো নাই মিছ হৈ গ'ল অকণমান
Hey, Sali, come here. Come here. Maybe. Hello. Seven foot. Half meter. I have a selection.